মঞ্চত কান্দি উঠিল ফণী ভূষণ চৌধুৰী। সময়ৰ লগে লগে মন্থৰ হৈ পৰিছে হাতী, সময়ৰ লগে লগে ক্ৰমাৎ দুৰ্বল হৈ পৰা মাউতৰ শেষ আশা। দিল্লীলৈ যাবই লাগিব হাতী। অকপৰ দুদিন চলিছে বিজেপিৰ গ্ৰাহত ক্ৰমে লীন হবলৈ ধৰিছে একালৰ পৰাক্ৰমী আঞ্চলিক দলটো। লোকসভা নিৰ্বাচনত 14খন আসনৰ 4খন আসন বিচাৰি ৰমেন্দ্ৰ নাৰায়ণ কলিতাই মাজে মাজে সংবাদ মাধ্যমৰ দৃষ্টি আকৰ্ষণ কৰাৰ চেষ্টা চলাই আছে, যদিও বেছিকৈ মুখ মেলিলে কুঁৱাৰী পতাৰ ভয়ত দলৰ আন সকলো নেতা নিচুক। দলৰ সংকটৰ কথা কৈ মঞ্চত আৱেগিক হৈ পৰিল বিধায়ক ফণি ভূষণ চৌধুৰী। লোকসভা নিৰ্বাচনৰ পূৰ্বে অসম গণ পৰিষদৰ শক্তি বৃদ্ধিক লৈ নলবাৰীত সোমবাৰে অনুষ্ঠিত হ'ল অকপৰ বুথকৰ্মী সন্মিলন। এই সন্মিলনতেই কান্দি কান্দি ফণী ভূষণে ক'লে, মই এই বয়সতো দিনে ৰাতিয়ে দলৰ হৈ কাম কৰোঁ, আন কৰ্মীয়ে কিয় নোৱাৰিব। দলৰ শক্তি বঢ়াবলৈ গৈছিল ফণী ভূষণ, পিছে নিজেই হৈ পৰিল দুৰ্বল। ভাষণো নোৱাৰিলে সম্পূৰ্ণ কৰিবলৈ, কান্দোনত স্তব্ধ হ'ল কণ্ঠ, আহি বহি পৰিল সতীৰ্থ মন্ত্ৰীৰ কাষৰ আসনত। ঘোষকে ক'লে, আৱেগিক হৈ পৰিছে দলৰ নেতা। লক্ষণীয়ভাৱে বিগত সময়ছোৱাত নিষ্ক্ৰিয় হৈ থকা ফণী ভূষণ চৌধুৰীক হঠাৎ তৎপৰ দেখা গৈছে। কিছুদিন পূৰ্বে ভোগালীৰ মেলাত দোকানী হৈ বহিও প্ৰচাৰ লাভৰ বিশেষ চেষ্টা কৰা দেখা গৈছিল তেওঁক। সোমবাৰে কান্দি কান্দি চৰ্চিত হৈ পৰিল বঙাইগাঁৱৰ বিধায়কগৰাকী। হয়তো বিধায়কগৰাকীয়ে ঠিকেই বুজিছে, চৰ্চাত নাথাকিলে টিকি থকাও কঠিন। নলবাৰীৰ পৰা কৈলাশ ডেকাৰ সহযোগত ব্যুৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। ফণী ভূষণ চৌধুৰী ডাঙৰীয়াক ধন্যবাদ জনাইছোঁ। তেখেত আৱেগিক হৈ পৰিছে, যোৱা সময়ছোৱাত জনসাধাৰণে তেওঁক